Hello everyone, welcome back to my YouTube channel. আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু বহুত দিন পিছত আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো ভাবিছোঁ যেহেতু গুৱাহাটীত ইমান গৰম সো অলপমান ঠাণ্ডা ল'বলৈ অলপমান ওলাই যাওঁ। সো ভাবিছোঁ শ্বিলঙলৈ অলপমান যাওঁ ওলাই। তো আপোনালোকক দেখাম ভিডিঅ'টো শেষলৈ ক'ত যাওঁ কি কৰোঁ সকলোখিনি দেখুৱাই থাকিম। আপোনালোকে প্লিজ ভিডিঅ'টো শেষলৈ চাব। ৰাতিপুৱা 4:30টাত উঠি পেলাই কাম বন কৰি একেবাৰে গাও ধুই ল'লোঁ। এতিয়া আৰু লাহেকৈ ওলাওঁ আৰু তাৰ পাছত আপোনালোক লগ পাই আছোঁ। আৰু 6:30 মানত ওলাই মেলি ৰেডি হৈ ইফালে গৈ আছোঁ আমি মা আৰু ভণ্টি পিক আপ কৰিবলৈ। ইফালে মা আৰু ভণ্টি পিক আপ কৰি লৈ ল'লোঁ। এতিয়া গৈ আছোঁ আমি লাহেকৈ। আৰু ইফালে ৰাতিপুৱাই ওলাইছোঁ যেতিয়া অলপমান খালী ৰাস্তা পাইছোঁহি এয়া। আমি এতিয়া গাইজ খানাপাৰা পালোহি আৰু লাহে গৈ আছোঁ। অলপ দেখাই থাকিম আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈ ভিডিঅ'টো চাই থাকিব। পুৰা ধামাকা হ'ব ক'ত যাওঁ কি কৰোঁ। আৰু দাদাহঁতে আগত গৈ আছে। দাদা আৰু আণ্টি দুজনী গৈ আছে একেলগত আগৰ গাড়ীখনত। এইখন গাড়ীত গৈ আছে। খানাপাৰা পাই হৈ গ'লোঁ এয়া। ইফালে গণেশ মন্দিৰটো পালোহি আমি যোৰাবাটৰ গণেশ মন্দিৰটো। জয় গণেশ বাবা। আৰু আমি দুখন গাড়ী ইফালে তেল ভৰাই ল'লোহি। শ্বিলং আৰু 80 কিলোমিটাৰ আছে। টাইম লাগিব আৰু আমাৰ 9টা মানত যাই পাম চাগে। যোৰাবাট পাই গ'লোঁ গাইজ এয়া। আৰু আমি ব্ৰেকফাষ্ট খাবলৈ সোমাইছোঁ হোটেলত। ৰাতিপুৱা একো খোৱা হোৱা নাছিলে। এই পৰঠা খাওঁ গাইজ। পৰঠা খাব বহি গৈছে দেই। আৰু আমি খাই বৈ ওলালোঁ। এতিয়া গৈ আছোঁ। পানী পাৰ হ'লোঁ জাষ্ট। চবফালে পাইন গছ চাওক পাইন গছৰ খেতি। চ' গাইজ লাহে গৈ আছোঁ আৰু ডাইৰেক্ট লোকেশ্যনত গৈ আপোনালোকক লগ পাম আৰু দেখাম। এতিয়াহে লাগিছে যে শ্বিলং আহিছোঁ, ঠাণ্ডা হাৱা যায়। আৰু আমি গৈ থাকোঁতে হঠাৎ মেঘ আহি ঢাকি দিছে। পাহাৰ চাহাৰ একো দেখা নোপোৱা হৈ গৈছে। এয়া তললৈ একো এটা দেখা নাপায়। এয়া চাইছেনে পুৰা মেঘে আগুৰি ধৰিছে। মেঘৰ মাজত গৈ আছোঁ আমি। আৰু জেগাবোৰ ইমান ধুনীয়া, মই ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ ইফালে। চ' সেইকাৰণে অলপকৈ ভিডিঅ' তুলি লৈছোঁ। আপোনালোকে এনজয় কৰক ভিডিঅ'টো চাই শেষলৈ।
গৈছে মোৰ ইফালে অলপ অলপ আৰু ভণ্টিৰ বোলে ঠাণ্ডা লাগিছে গাইছ ইফালে চাওক এয়া কাপোৰ উৰি আছে তাইৰ টাৱেল 3 hours later গাইছ আমি আহি পালোহি আৰু ইফালে তলত যাব লাগিব নামি পেলাই তাৰপিছতহে দেখা পাব আৰু এতিয়া আমি লাহেকে তললৈ যাব লাগিব ইফালে সব যাই আছো বহুত তলত দেখো উঠোতেহে মজা হৈ যাব ধৰি ধৰি আহি থাকা দেই দেখাততো ধুনীয়া জেগা হয় কিন্তু চাই থাকা কষ্ট বহুত ভাল জেগা চাব লাগিলে কষ্ট কৰিবই লাগিব দেখাই আছো ৰ'ব ৱেইট কৰক আৰু ৰ'ব দেই আৰু অলপমান টাইম আছে আৰু रुको जरा सबर करो बोला দেখাই আছো আপোনালোকক আৰু গাইছ আহি পাই গ'লোহি মেইন জেগাটোলৈ ইমান ধুনীয়া ইফালে পাহাৰ পানী নিজৰা ইমান ধুনীয়া জেগা গা ধু লাগি গৈছে আৰু অ' মাই গড আৰু ইফালে গাইছ ভিউ চেক কৰক ইমান ধুনীয়া নিজৰাটো বৈ গৈছেহি ৱাও গাইছ চবেই ফটো উঠাত ব্যস্ত আৰু মানে যাম আৰু লাহেকৈ ওলাই দিম এয়া চাওক কি ধুনীয়া নাজাৰা আপোনালোকে আহিব বহুত ধুনীয়া লাগিছে আহি পেলাই এইফালে চাওক এয়া যাওঁ আৰু এতিয়া আৰু ইফালে আমি অহালৈকে মানে বৰষুণ দিলেহি এয়া বৰষুণ দি আছে অলপকৈ অলপ বেলেগকৈ বৰষুণটো দিয়ে মানে ইয়াতে ইমান জোৰকৈও নহয় মানে তাৰপিছত আমি লাহেকৈ আৰু যাবলৈ ওলালোঁ ঘৰলৈ বুলি আৰু গাইজ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি দিওঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব See you, bye bye.